ৱাৰ্ণিং যদি আপোনালোকে এই ভিডিঅ'টোৰ তলত ৰঙা কালাৰৰ ছাবস্ক্ৰাইব বটন যদি ক্লিক নকৰে তেন্তে আপোনালোকে ভিডিঅ'বোৰ চাব নোৱাৰিব আৰু চাব নোৱাৰিলে কি হ'ব আপোনালোকৰ লছ সেইকাৰণে আপোনালোকে ছাবস্ক্ৰাইব কৰিব আৰু লাইক কৰিব আৰু কমেণ্ট কৰিব আপোনালোকে কেনেকুৱা ধৰণৰ ভিডিঅ' বিচাৰে আমি আজি শিকিম ইউএসএ মেপ কেনেকৈ অংকন কৰে ষ্টেপ বাই ষ্টেপ বলক চাওঁ ইউএসএ মেপ কেনেকৈ কৰিব লাগে প্ৰথম ঠিক এনেকুৱা ধৰণৰ লাইন কৰিব লাইন ড্ৰ কৰিব ঠিক তাৰ ওপৰত দি এনেকৈ চেপ্টা কৰি দিব তেতিয়া কি হ'ব আপোনালোকৰ লাইনৰ চিধা চিধি অহা মানে অলপ তেৰা হৈ অলপ ওপৰত তেৰা হৈ যোৱা তো লাইনটো এনেকৈ ঠিক হৈ যোৱাৰ পিছত ঠিক আপুনি বাতিৰ দৰে শ্বেপ দি যাব তলৰ পৰা ওপৰলৈকে এনেকৈ শ্বেপ মিলাই বাতিৰ দৰে কৰি দিব ঠিক বাতি দৰে হৈ যোৱাৰ পিছত আমি এতিয়া অৰিজিনেলি ইউএসএ মেপটো বনাম তাৰমানে আমাৰ এইটো হেল্প লৈছোঁ এই ষ্ট্ৰাকচাৰ দ্বাৰা আমি মেপটো কৰিব সহজ হ'ব তো আমি এনেকুৱা ধৰণৰ ষ্ট্ৰাকচাৰ প্ৰথমতে বনাই লৈছোঁ যাতে আমাৰ হেল্প হওক তো এনেকুৱা কৰাৰ পিছত প্ৰথমতে আপুনি অলপ ডাৰ্ককৈ কৰক যাতে আপুনি চিনি পাব কোনটো আঁচ কেনেকুৱা ধৰণত যাব তো প্লাছ তলত এনেকুৱা ধৰণৰ আছে মেপখন চাই ল'ব লাগে অৰিজিনেল মেপখন আপুনি ইমেজৰ পৰা ডাউনলোড কৰি লৈ চাই ল'ব পাৰে তেতিয়া আপুনি কি হ'ব চালে মেপটো চাই অংকন কৰা সুবিধা হ'ব মই মেপটো বৰ্তমান মোবাইলত চাই অংকন কৰিয়ে আছোঁ আপোনালোকৰ ওচৰত দেখুওৱা নাই যেহেতু তথাপি আপোনালোকে চাই থাকক কেনেকৈ অংকন কৰি আছোঁ মই মেপত চালোঁ যে অলপখিনি এইখিনি ফাঁকা আছে তো ফাঁকাটো মই বনাই দিওঁ ফাঁকাটো বনাৰ পিছত আপুনি এতিয়া এইটো চাইডৰ এনেকুৱা টাইপ ঠিক মানে ইমেজত যেনেকুৱা আছে ঠিক এনেকৈ কৰাৰ চেষ্টা কৰিম ঠিক এনেকুৱা আছে মানে ইমেজত ফটোত মানে এনেকুৱা যদি ফটো আপোনালোকে ডাউনলোড বিচাৰি নাপায় তেতিয়াহ'লে ডেছক্ৰিপশ্যনত লিংক দি দিম আপোনালোকে চাই কেনে ডাউনলোড কৰিব পাৰে তো ঠিক এনেকুৱা ধৰণৰ কৰি লাহে লাহে আপুনি মিলাই যাব যেনেকৈ মই কৰিছোঁ এনেকৈ কৰাৰ চেষ্টা কৰিব তেতিয়াহ'লে কি হ'ব প্ৰথমতে সেইটো ষ্ট্ৰাকচাৰ কৰাৰ কাৰণ হ'ল কি আপোনালোকে নিজৰ সুবিধাৰ মতে কৰিব পাৰিব মানে এটা বাউণ্ডাৰী বাহিৰত যাব নোৱাৰিব সেইটো লাইন ষ্ট্ৰাকচাৰ ড্ৰ কৰিলে আপোনালোকৰ সুবিধা হ'ব তো দেখিছেই ভিডিঅ'টো আগৰ পৰা অলপ কোৱালিটিটো ভাল কৰাৰ চেষ্টা কৰিছোঁ মই মানে অলপ ছেটআপটো চেঞ্জ কৰিছোঁ মানে কেমেৰাটো আগত যেনেকৈ তেৰাকৈ থৈছিলোঁ সেনেকৈ থোৱা নাই এইবাৰ লাইটটো লগাই দিছোঁ কেমেৰাৰ লগত সেইকাৰণে এতিয়া ক্লিয়াৰটো বেছি ভাল হৈছে তো ঠিক এনেকুৱা ধৰণৰ কৰিব মই যেনেকৈ কৰি আছোঁ এইটো ইউএসএ মেপ হৈ গ'ল প্ৰায় ভাগে এতিয়া আমি মাজৰ কিছুমান বস্তু ঠাইত আছে যিটো ভাগ কৰি দিয়ে কিন্তু এটা মই আজব বস্তু পাইছোঁ যে ইউএসএ মেপগুলাৰ কেনেকুৱা ধৰণৰ মানে স্কুৱাৰ টাইপ ধৰণৰ মানে আপোনাৰ ভাগ কৰা আছে মানে চবে ধৰি লওক মাটি কিনি থৈ দিছে এনেকুৱা লাগে কিন্তু কিবা ধৰণৰ যদি ভিডিঅ' বিচাৰে যিকোনো ধৰণৰ যদি বিচাৰে ভিডিঅ' মোক তলত যাই কমেণ্ট কৰিব কমেণ্ট কৰাৰ পিছত মই ভিডিঅ'টো বনাম আৰু তাৰ লগতে মই আপোনাৰ নাম উল্লেখ কৰিম ঠিক সেনেকুৱা ধৰণৰ কৰি থাকক মই যেনেকুৱা ধৰণৰ কৰি আছোঁ আপোনালোকৰ সুবিধাৰ মতে মই এইবিলাক মেপ অসমৰ মেপ মানচিত্ৰ এনেকুৱা টাইপৰ কিবা বস্তু বনাওঁ তো সেইকাৰণে এই ভিডিঅ'টো ছাবস্ক্ৰাইব কৰিব তলত এটা ৰঙা কালাৰৰ চুইচ আছে যিটো লিখা আছে ছাবস্ক্ৰাইব বুলি ছাবস্ক্ৰাইব ক্লিক কৰিলে ভাবিব পাৰে যে পইচা কাটে কিন্তু আপোনালোকৰ পইচা নাকাটে ছাবস্ক্ৰাইব কৰিলে কি হয় আমাৰ যিটো মেম্বাৰ আমাৰ যিটো সেইটো টিম আমাৰ এটা ফেমিলিৰ দৰে বাঢ়িব ফেমিলিৰ দৰে বাঢ়িলে আমি কি কৰিম নতুন ধৰণৰ ভিডিঅ' যেতিয়া দিম আপোনালোকে চাব ভিডিঅ'বোৰ আৰু আপোনালোকে শিকিব পাৰিব কিবা ইউএসএ মেপ অলৰেডি হৈ গ'ল আশা কৰিছোঁ এই ভিডিঅ'টো চাই আপোনালোকে ভাল পাইছে আৰু যদি ভাল পাইছে ধন্যবাদ আৰু লগতে লাইক কৰিলেও পইচা নাকাটে ডিছলাইক কৰিলেও পইচা নাকাটে যদি ভাল লগা নাই ডিছলাইক কৰিব পাৰে আৰু যদি ভাল লাগিছে তেতিয়াহ'লে লাইক কৰিব পাৰে আৰু ছাবস্ক্ৰাইব কৰিব মই অলপ ওচৰত জুম কৰি দেখাই দিওঁ মানে জুম মানে মই বহীটো আপোনাৰ ওচৰত দেখাই দিওঁ যে মই আঁকিছোঁ নেকি ক'ৰবাৰ পৰা আগৰ পৰা আঁকা আছে তো দেখিছেই মই বনালোঁ আৰু যিখিনি মই ডটেড লাইন দিছিলোঁ আগতে সেইখিনি লাইন আপুনি মুচি দিব বাছ ইউএসএ মেপ হৈ গ'ল ধন্যবাদ